কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাঘ সংৰক্ষিত অঞ্চলৰ মেক্সিমাম এৰিয়া এতিয়া পানীৰ হ্ৰাস পোৱা দেখা গৈছে। আৰু বৰ্তমান আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰায় 233টা বন শিবিৰৰ ভিতৰত 46টা বন শিবিৰ এতিয়াও বানপানীৰ কবলত আছে। আৰু কিছুমান মেক্সিমাম কেম্পৰ এলেকা এতিয়াও আংশিকভাৱে বানপানীৰ কবলত আছে। হয়, বন্যপ্ৰাণী টোটেল 174টা কেজুৱেলিটি আছে, আৰু তাৰ ভিতৰত 10টা এশিঙীয়া গঁড় কেজুৱেলিটি আছে, লগতে প্ৰায় 135টা ৰেস্কিউ কৰা হৈছে। হয়, ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া বৰ্তমানে দিনে ৰাতি আমাৰ 24x7 আমাৰ পেট্ৰলিং ডিউটি কৰি থকা হৈছে, লগতে যোনটো কনভয় ছিষ্টেম আছে সেইটো এতিয়াও বাহাল আছে। আৰু যোনকেইটা আমাৰ এনিমেল কৰিডৰ এৰিয়া আছে সেইকেইটাত আমি সঘনাই এতিয়াও মুভমেণ্ট দেখা পোৱা গৈ আছে।